হকচোন মোৰ দাঁত কেইটা ভাল হক মোক পাতিছোঁ কেনেকৈ পাতা ভাগৰ হাতচোন হক হক মোৰ দাঁত ভাগিবি মই পাতিয়ে দিছোঁ মোৰ ওচৰলৈ নাহক ৰা মোৰ ওচৰলৈ আহি দেখাচোন তোৰ দাঁত ভাঙিব পাৰোঁ নে ন মই নগেনমা বিহু দিনত বাৰু তহঁতৰ কিহৰ হুলস্থুল এইবোৰ বিহু দিনত কিহৰ হুলস্থুল আছে এইবোৰ বাইদেউ দেখিছেনে বাৰু এই মোৰ ছাগলী কুকুৰা চব চুকৈ খালে এই বিহু বতৰ যেতিয়া মই শাক চুবনি বুলি মানুহ শাক চুকৈছো বুলি মোৰ লগত কাজিয়া কৰিছে ভগৱান দেই এই শাককেইডাল সদায় বোলে মই চুকৈ খাওঁ বুলি এনেকে সদায় কিবা কৰে মানুহজনী কাজিয়া কৰে জানেনে কাজিয়া কৰিব নাপায় নহয় কেলে কাজিয়া কৰি আছে আমি বিহু খাব আহিছো মালতীজনী বিহু বতৰ মোৰ আলহী আহিছে মোৰ ঘৰলৈ তাই মোৰ লগত কাজিয়া কৰি দেখাই শুনাইছে হে ভগৱান সেই বুলি আৰু দাখনো সেনেকে লৈ থাকিব লাগে নে বাৰু দেই সেই দাখন নেপায় নহয় মাইকী মানুহে এনেকে কৰিব এখন মালতী মা একদম এই ধনিয়া চিঙিছো বোলে দাংবডি চিঙিছো বোলে ধনিয়া চিঙিছো এই মালতী বা মোৰ শান্তি নাই জানানে যোৱা বছৰ মোৰ সেই দুমহীয়া পোৱালি ছাগলী পোৱালি থৈ তাই সেই ছাগলীজনী খালেগে তাৰপিছত এই কুকুৰাকেইটা খালে কয়লা কেইটামান আনিছিলো তাও এজনী নি খালেগে তাই দাঁতকেইটা ভাঙি থম বুলি ভাবিছিলো আজি ভগৱান ওচৰ গোটেই হুলস্থুল এইবোৰ কাজিয়া কৰিব নাপায় নহয় বলক যাওঁ ঘৰলৈ যাওঁ বলক এইবোৰ ইমান বিহু দিনত হুলস্থুল কৰি পিনে এইবোৰ অশান্তি কৰি দিছে একেবাৰে ওচৰ চুবুৰীয়া ওচৰ আহক আপুনিও আহক আহক একো নহয় আমি আলোচনা কৰিম আহক প্ৰতি বছৰ চুকৈ একো নহয় আহকচোন আমাৰ লগত আহক কেনেকে যাম চাচোন তাই মোক এই ছাগলী চুৰ হেন তেন কিমান হাঁহ কুকুৰা চুৰ বুলি মোক সেই কৰিছে মই কেনেকে যাম বাৰু কচোন একো নহয় আহক আমি আলোচনা কৰিম আহকচোন কথা এটা পাতিম কাজিয়া কৰি থাকিব নাপায় নহয় তোমালোকৰ কথা লাগি কেনে মই বাৰু গৈছো আৰু দেই তোমালোকে ভালকে মিলাই দিবা দেই মোক ইমানে ডাঙৰ বনাম দিছে হ'ব মই গৈ আছো বাৰু ব'লা আহক আমি আলোচনা কৰিম নহয় আহক বহিবিয়া বহিয়া ইয়াতে বচোন মাথাটো গৰম হৈ আছে আৰু মোৰ মাথাটো গৰম হৈ আছে আৰু বচোন ইয়াতে বিহু নহয় কি হৈছেগে মোৰ ঘৰত কি বিহু পাতিছো আৰু মই নিজে নজনা হৈছো খাও সকলি গালি চালি কিমান মোক বিহু দিনাখন এই মালতীয়ে মোক পাৰিছে জাননে মই সেই বৰ নামঘৰত এই আঠখেলীয়া নামঘৰত কৰাই ঘৰৰ মানুহে কৈছে চাকি এগছ দি দিবি মই চাকি এগছো দিলোঁ বোলো কাজিয়া নকৰিবি ওচৰ চুবুৰীয়া মানুহৰ লগত মই চাকি গছো দিলোঁ আঠখেলীয়া নামঘৰত এই মালতীৰ লগত কাজিয়া নকৰোঁ বুলি তাই মোৰ লগত কাজিয়া কৰিছে নাপায় নহয় এই লাই শাক ধনিয়া কেইডালৰ কাৰণে ইমান হুলস্থুল যে কৰিছে এই বিহু দিনাখনো অশান্তি কৰি দিছে দেই ওচৰত আজি আপোনালোকে নহাহেঁতেন তাইক মই দাঁতকেইটা ভাঙি দিলোঁহেঁতেন এই নেপায় নেপায় এই বিহু দিনা এইবোৰ কথা ক'ব নেপায় নহয় এনেকে এই লাই শাককেইডাল ধনিয়াকেইডালৰ কাৰণে জলকীয়াৰ কাৰণে ইমান হুলস্থুল কাজিয়া সেই বিচাৰখন কৰিব লাগিব আহক আপুনিও আহক তাই প্ৰতি বছৰে খেতি নকৰে লাইন এডাল নুৰুৱে ধনিয়া নুৰুৱে এইবছৰ তাই ৰুই পেলাই তাই ইমান ফুটনি তাই প্ৰতি বছৰ মোৰ ঘৰৰ পৰাই শাক খাই থাকে প্ৰতি বছৰটোৰ পৰা সদায় মোৰ ঘৰৰ পৰা ধনিয়া খাব মোৰ ঘৰৰ পৰা লাই খাব মোৰ বোৱাৰীজনীক খুজিব মোৰ ছোৱালীজনীক খুজিব মানুহটোক খুজি নিব বিচাৰখন কৰিব লাগিব তেতিয়াহ'লে আহক আপুনিও আহকচোন আহক আলোচনা কৰিলে বিহু খোৱাও হ'ব আলোচনা হ'ব আহক নাযাওঁ তাই মোক ইমান ছাগলী চুৰ আকৌ কিবা হাঁহ কুকুৰা চুৰ বুলি মোক ইমান নাম দিছে মোৰ বোলে তাই দাঁতকেইটাও ভাগে জানিছানে আকৌ ইফালে সেই ভৰিটো বোলে কাটি কেনে তাই মাংস খাই বোলে জানিছে মই সেই ঘৰ মানুহ কেনেকৈ যাম বাৰু মোৰ ভয় লাগিছে নহয় যাবলৈ এতিয়া বাৰু আহিছোঁ বাৰু তোমালোকৰ কাৰণে কিন্তু মই আজিৰ পৰা কিন্তু নাহোঁ বুলি ভাবিছোঁ সেই নহ'লে জানিছানে মোক তাই ইমানেই বদনাম দিছে তাই ঘৰত কেনেকৈ আহিম বাৰু কোৱাচোন বাৰু বহকচোন আপুনি বহিবলৈও মন নাইকিয়া হৈ গৈছে আৰু সেনেকুৱা বহিবলৈ কৈছোঁ
এই তামোলটো চাই তামোলটো কা এই দুজনী আছে নহয় তই সুধচোন মই আগৰ লাগিছো নে তই আগৰ লাগিছ তই সেই আজিও লাই শাক কেইডাল চুকুৰি আনিলি হে কালিও সেই জলকীয়া চুকুৰিলি কি ক'ম আৰু তোমালোকক জানিছা হে মোৰ সেই শাককেইডাল থ'বই নোৱাৰোঁ এই ইমান ধুনীয়াকৈ লহপহকৈ বাঢ়ি আহিছে শাককেইটা তাই একদম চুকুৰি আনি খাই নহয় সেইটো কাৰণে মই কাজিয়া কৰিছোঁ আকৌ তোমালোকে নাজানা একদম ধনিয়াকেইডালো নাইকিয়া কৰি পেলাইছে যেন খাই খাই তাই আকৌ সেইটোকে কওঁতে মোৰ লগত যি তাই বোলে মোৰ বোলে ভৰি কাটে বোলে জানিছা ভৰি কাটি কেনে ঠেংখন কাটি কেনে তাই বোলে মোৰ বোলে মাংস খায় মই কি কাজিয়া নকৰিম কোৱাচোন হা মই সেই তাইৰ বিষয়ে এটাও হাঁহ কুকুৰা হোৱা নাই তথাপিতো মোকে তাই বদনাম দিয়ে দেখিছে ন মই বাৰু কি ক'ম বাৰু কোৱাচোন মই তোমালোকে হে ঠেং কাটি খাম বুলি ক'ব নাপায় নহয় ভুল কৰিছে তাই ঠেং কাটি খাম বুলি কৈছে এইটো ডাঙৰ ভুল কৰিছে নাপায় ক'বলৈ তেনে কিমান ডাঙৰ কথা এটা কৈছে চোৱাচোন বাৰু হয়তো আকৌ বিহুৰ দিনতনো এইবোৰ কথা কয়নে বাৰু এনেকৈ ক'ব নাপায় আকৌ দাখন লৈ আহিছেনে তাই দাখন লৈ আহিছে মাইকী মানুহ ইমান খং চোৱাচোন বাৰু হা মই বাৰু সেই শাককেইডালৰ কাৰণে তাই কিবা এটা ক'লোৱেই তাইনো সেই বুলি বাৰু মোক বোলে এই দাখন লৈ যাব লাগেনে বাৰু হা কি কথা বাৰু এইবিলাক চোন ইমান মাইকী মানুহ খং হ'লে কেনেকৈ হ'ব বাৰু তাই হে তথাপিতো মই মিলিব মন নাই জানিছা তোমালোকে আহিছা কাৰণে এই তামোল কাটি খাইছোঁ আৰু মইলে চাহ তাহ খাব নাই আৰু ইয়াত জানিছা ইমানে দুখ লাগিছে মোৰ দাঁতকেইটাও ভাগিম বুলি কৈছে ইয়াত ইমান নিয়ম পৰিছে এই বিচাৰখন কৰোঁতে নিহয়ে পৰিছেগৈ গধূলিয়ে হ'লগৈ এতিয়া কি কৰোঁ ভিতৰলৈকে যাওঁগৈ নেকি নগেনমা মই ভিতৰলৈকে যাওঁ নেকি নিয়ম পৰিছে দেখোন বিচাৰ কৰোঁতে সন্ধিয়াই হ'লগৈ এখন বিহুৱে খাম নে কি খাম বাৰু এতিয়া ভিতৰলৈকে যাওঁ পৰিছে পাছত আকৌ চৰ্দি তৰ্দি হ'ব ভিতৰত সোমাব নালাগে ভিতৰতো নোসোমাও এই বাৰাণ্ডাতে বহি তই মোক ভৰি কাটিম বুলি কৈছ মোৰ ভৰিখন লেঙেৰাই হৈ গৈছে চাচোন বাৰু হা কি হ'ব দিন ছুটি বৰ দিগদাৰ পানীটোৰ পৰা বনাই দিছোঁ মালতীও লাগি ভাগি নাথাকিবি আৰু দে কৃষ্ণ বাইদেউ চাহখন খাওক আৰু কৃষ্ণ শ্ৰীমন্ত শংকৰ হৰি ভকত জনাৰ্দন কল্পতৰু তাহান্ত বিনাই নাই নাই আমাৰ পৰম গুৰু তোমাৰ চৰণে সেৱা গোবিন্দ নাজানো একো উপায় জীৱনতে সেৱা কৰে লোকনে কৰি এতিয়া হৰি কৃষ্ণ শংকৰ গুৰু হৰি কাপ চাপ নাই বোৱাৰীজনীয়ে সেই গডৰেজত থৈ পেলাই গুচি গ'ল মাকৰ ঘৰলৈ এই বিহুৰ বতৰত পিঠা পনা বনাব লাগে বুলি মাকৰ ঘৰলৈ পলালে এতিয়া সেই বাতিতে দিছো আৰু কৃষ্ণ খাওক আৰু দেই কৃষ্ণ কৃষ্ণ মালতী কৃষ্ণ মাতি উঠা ওপৰতে উঠা আজিৰ পৰা কাজিয়া চাজিয়া নেলাগিব দেই কাপতে খাওঁ কাপটোকে খাওঁ মই নালাগো নহয় মই কাজিয়া বাইদেউ মই কেতিয়াও নালাগো এই মালতীয়ে আগত লাগি লয় মালতী মুখখন বহুত চোকা ওচৰৰ মানুহ ন সদায় মিলি পেনে থাকিব লাগে হয় নাই বাৰু তইহে কেনেকৈ আহ হা মোক ক'বলৈ আহিছ তই কেনেকৈ আহিব তাই মোক আহিব তাই মোক একদম মোৰ বোলে দাঁতকেইটা ভাগে জানা হ'ব বাৰু আজি মিলিছোঁ আৰু দেই তোমালোকে কোৱা মতে মিলিছোঁ মাতিম আৰু বাৰু আজি এটা ওচৰৰ মানুহ সেনেকৈ লাগিব নাপায় নহয় মিলি থাকিব লাগে বিহুৰ দিনত ইমান হুলস্থুল কৰি আছে ওচৰতে সেই ধনিয়া লাই পাতৰ লগতে খালেই যেনিবা বিহু বুলি দুখিলা লয় তাতে ইমান হুলস্থুল তাই মোক দেখিবই নোৱাৰে আপোনালোকে কাজিয়া চাজিয়া কৰি নাথাকিব ভালকে আজিৰ পৰা মিলি জুলি থাকিব এই হাত দুখন দিয়ক মই মিলাই থৈ যাওঁ আজিৰ পৰা মিলি জুলি থাকিব দেই আৰু আমাৰ ঘৰলৈ যাব বিহু খাবলৈ যাব আমি এতিয়া যাওঁ বলক গৈ থাকোঁ দেই কৃষ্ণ কৃষ্ণ মালতী বেয়া চেয়া নাপাবি দে